নমস্কাৰ, ৰুমিৰ অসমীয়া পাকঘৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ আমৰ সৈতে কচু পিটিকা। ৰেচিপিটো কেনে পালে নিশ্চয় জনাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে। এয়া মই লৈছোঁ এটা আম, কাটি লৈছোঁ সৰুকৈ, আৰু কচুথুৰখিনি ধুই লৈছোঁ, তিনিটা কেঁচা জলকীয়া লৈছোঁ। এতিয়া মই এটা টিফিন বাটিত কচুথুৰখিনি ভৰাই দিছোঁ। আমখিনিও দি দিছোঁ আৰু জলকীয়াকেইটাও দি দিম। এতিয়া মই ঢাকোন মাৰি প্ৰেচাৰ কুকাৰত পানী দি ষ্টেণ্ডডাল দি ষ্টেণ্ডত টিফিন বাতিটো বহাই দি চাৰিটামান চিটি দি ল'ম। প্ৰেচাৰ কুকাৰত নিদিলে কেৰাহীটো আপোনালোকে কৰিব পাৰে, ষ্টেণ্ডডালত বহাই দিব, পানী দি ভালদৰে ঢাকোন মাৰি দিব। এয়া ঠাণ্ডা হোৱাৰ পিছত কচুখিনি হৈ গৈছে। এতিয়া মই বেলেগ এটা পাত্ৰত নমাই লৈছোঁ। এতিয়া ইয়াতে মই সোৱাদ অনুযায়ী নিমখ দিম, অলপমান মিঠাতেল দিছোঁ। এতিয়া গোটেইখিনি মই ভালদৰে সানি লৈছোঁ। এয়া হৈ গৈছে কচু পিটিকা। কেনে লাগিলে জনাব। ধন্যবাদ।